Waste another day, eyes on my display. Hey guys, good morning. Morning hoy gol aru moi josot pura kamot lagi goisu aru first tu tahisu mor bisona khon jitu most important morning sobore mane beya hoy thage first tot mor part tu thik korilu etia moi jam amar bhaiti part tu teneke 1 2 3 kori amar bhaiti part tu moi eneke jadu korim aru ei asok mor jadu এয়া এটো পাৰটো হৈ গ'ল অলপ লাইটৰ প্ৰব্লেম আছে বাট একো নহয় অলপ প্ৰব্লেমটো হ'বই এইডোখৰ জেগাত অলপ লাইটৰ প্ৰব্লেম হয়ে আগৰ পৰা এতিয়া আহি গৈছোঁ মাৰ ৰুমতো এতিয়া মই ঠিক তেনেকেই কৰিম আপোনালোকে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব আৰু আপোনালোকৰ খবৰ কেনেকুৱা জনাবলৈ একেবাৰে নাপাহৰিব লকডাউনত আপোনালোকে কেনেকুৱা দিনবোৰ কটাইছে সেইটোও মোক জনাব আৰু যিহেতু আমি এটা ফেমিলিয়ে ন এতিয়া মই মোৰ কথাটো ভিডিঅ'ৰ থ্ৰুত শ্বেয়াৰ কৰোঁ আপোনালোকে কমেণ্ট কৰি মোক জনাব তেতিয়া মই গম পাম আপোনালোকৰ পৰিস্থিতি কেনেকুৱা হৈছে আৰু তাত মানে কৰোণাৰ যিটো ক'ভিড পৰিস্থিতি সেইটো নৰ্মেল আছে এনে বেছি হৈছে সেইটো ক'ব এতিয়া মাৰ ৰুমৰ পৰা যাওঁ নেক্সট ৰুমত এয়া আমাৰ ড্ৰাইং ৰুম আহি গ'ল চাওকচোন মৰ্ণিং কিমান কাম থাকে এয়া গোটেইটো ৰুম এতিয়া ক্লিন হৈ যাব 1 2 3 এয়া আমাৰ ৰুম ক্লিন এতিয়া ঠিক তেনেকৈ কৰি আমি কিচেনত যাম এয়া মই আপোনালোকক ভালদৰে দেখুৱাবলৈ চেষ্টা কৰিছোঁ দুই এজনে মোক কৈ আছে বা হোম টুৰ দিব কিন্তু মই আপোনালোকক কৈ দিওঁ যেতিয়া মই হোম টুৰ দিছিলোঁ বহুত মোৰ ওচৰত 1K ছাবস্ক্ৰাইবাৰো নাছিলে কিন্তু মই হোম টুৰ ভিডিঅ' অলৰেডি দিলোঁৱেই আৰু বহুতে চালে তাত বহুত মৰম দিছে মই আকৌ যদি পাৰোঁ লিংকটো মই ইয়াত দি দিম আপোনালোকে চাই ল'ব যিসকলে মোৰ হোম টুৰ ভিডিঅ' বা কিটচেন ৰুমৰ ভিডিঅ' চোৱা নাই এয়া ঠিক তেনেকৈ কৰি গোটেই কিটচেন ৰুম অলৰেডি গোটেই ঘৰ আমাৰ চফা কৰা হৈ গ'ল এতিয়া চাই থাকিব গোটেইবোৰ কাম কৰা হৈ গ'ল আৰু ভাত দাইল কি কি বনাব লাগে সেইবোৰ পাতি দিলোঁ এতিয়া পটকৈ গা ধুই আহোঁ এইফালে এইকেইটা মই বহাই দিছোঁ এইখিনি মায়ে চাব আৰু আজি বনাম ভেন্দি ফুলৰ পিটিকা এতিয়া যাওঁ আপোনালোকক মই ৱেলকামো জনোৱা নাই গাটো ধুই আহোঁ তাৰপিছত আপোনালোকক জনাই আছোঁ চাই থাকিব ভিডিঅ'টো একেবাৰে শেষৰলৈকে আজিৰ দুপৰীয়াৰ সাজত বনিব ভোল ভেন্দিৰ পিটিকা তাৰ কাৰণে ভেন্দি ভোল আৰু পিঁয়াজ নহৰু বইল কৰি লৈছোঁ আৰু কেঁচা জলকীয়াখিনি এনেকৈ থোৱা আছে আজি কোনো ধৰণৰ মই তেলত ফ্ৰাই নকৰোঁ চ' গাইজ মই গা পা ধুই আহি গ'লোঁ আৰু বহুত দেৰি হ'ব আপোনালোকক ৱেলকাম জনোৱাই নাই আপোনালোকক ৱেলকাম জনাই দিওঁ হেই গাইজ আছালামু আলাইকুম নমস্কাৰ ৱেলকাম অ' ৱেলকাম বেক টু মাই ইউটিউব চেনেল আপোনালোকক সকলোকে মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ আৰু সকলোকে জুম্মা মোবাৰক যিহেতু এই ভিডিঅ'টো মোৰ কালি আপলোড হ'ব আৰু আপোনালোকৰ দিনটো আল্লাহ কৰাত চবৰে ভালে আছে সুস্থ আছে আৰু ময়ো ইনশাল্লাহ ভালেই আছোঁ আৰু আজিৰ ভিডিঅ'টো আপোনালোকে একেবাৰে শেষৰলৈকে চাই যাব যি যি দেখাব পাৰোঁ আপোনালোকক দেখুৱাই গৈ থাকিম আৰু এয়া আমাৰ আজি পিটিকা এয়া দুই ধৰণৰ পিটিকা ইয়াত আছে ভেন্দি আৰু ভোল গোটেইবোৰ কি কি কৰোঁ আপোনালোকক দেখুৱাই থাকিম এনেকুৱা খাব খুবেই টেষ্টি লাগে তেনেহ'লে ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থাকিব মোৰ নামাজ পঢ়া হৈ গ'ল আৰু এতিয়া চাই থাকিব পিছে কিয় বাৰু তই সূতা নাই নেকি হেৰি ফোন কৰি মই ক'লোঁ মা কৈছে নাই সেইটো তোমাৰ ওপৰত ডিপেণ্ড কৰে তো আমাৰ এইটো ভেন্দি পিটিকা হৈ গ'ল চাটনি কৈ পিটিকা কৈ যি কৈ আপোনালোকে কৈ ল'ব এইটো আৰু এইফালে মা ভুলৰ কৰি আছে মোৰ এইকেইটা চালে মানে মোৰ এগাল মানে জোহাৰ পানী পৰি যায় ৰ'ব দেখাই আছোঁ বেক কেমেৰাৰে ভেন্দি পিটিকা সেনেকৈ তেল নিমখ অলপ দি কৰা হৈ গ'ল আৰু এইটো হৈছে ভুল এতিয়া চব কৰা হৈ গ'ল ফাৰ্ষ্টত ভাত খালে তুমি দৰৱ খাব আছিলে খালা ভাত খাই লওঁ ভাত খাই বৈ আপোনালোকৰ ওচৰত আহি আছোঁ এয়া মোৰ ষ্টেণ্ডডাল মোৰ মানুহজনী পাকঘৰত থাকোঁ মোৰ ষ্টেণ্ডডালো পাকঘৰত থাকে এতিয়া ভাত খাই লওঁ দেই ভাত পানী খালোঁ অলপ দেৰি ৰেষ্ট ল'লোঁ এতিয়া মানে ওচৰতে এজেগাত যাবলৈ আছিলে তাত পটকৈ গৈ আহিলোঁ এতিয়া মানে ভাত খাই উঠিলোঁ ওচৰ বাজনী আহিলে আস্মিন বল যাওঁ বুলি আৰু যদি নাযাওঁ তেনেহ'লে বহুত মানে পাছত অকলে দিগদাৰ হৈ যাব বা আহিলে বাৰ কাৰণে লগত গ'লোগৈ কিন্তু ৰেষ্ট ল'বলৈ নোৱাৰিলোঁ এতিয়া ভাবিছোঁ ৰেষ্ট লওঁ আৰু ইমান গৰম দেখিছে ইমান গৰম তাৰ ওপৰঞ্চি কাৰেণ্টো নাই এতিয়া মানে বিচনীৰে কাম চলাব লগা হৈছে এতিয়া আগত প্ৰথমত ফ্ৰেছ হৈ লওঁ তাৰপিছত অলপ দেৰি ৰেষ্ট ল'ম টোপনি চকু একেবাৰে মুনি আহিছে
ৰেষ্ট কৰিব লৈছিলোঁহে ওচৰৰ বাজনী আহিলে আকৌ উঠিব লগা হ'ল এতিয়া আৰু শোৱাৰ টাইম নাই যিহেতু মগৰিব লাগিলে অলপ পাছত আজান দিব মই আজি ক'ৰবাত যাম মানে ওচৰৰ বৰজনীৰ ঘৰত যাম এতিয়া আকৌ চেঞ্জ কৰিব হ'বই তেনেহ'লে এতিয়া যিহেতু আজানৰ টাইম হৈ গৈছে তেওঁ অলপ পাছত মই ভিডিঅ'টো কণ্টিনিউ কৰি আছোঁ মই ৰেডি হৈ গ'লোঁ এতিয়া মা মই ৰেডি হৈ গ'লোঁ খুৰী আহিব খুৰীৰ লগত যাম বহুতৰ ঘৰত এতিয়া যাওঁ ব'লক আগত মই বৌক কল কৰি দিওঁ আৰু এটা কথা কৈ দিওঁ আহি যিহেতু বনাবলৈ একেবাৰে মন নাযায় এইফালে ভাত পাতিলোঁ দাইল দিনৰে আছে আৰু ৰাতিৰ সাজত বনাম বুট আলু একেবাৰে গ্ৰেভি টাইপ মেছেজ আহি আছে গ্ৰেভি টাইপ বনালোঁ মানে বইল দি থৈ গ'লোঁ কিন্তু এতিয়ালৈকে বনোৱা নাই ভাতটো অলৰেডি হৈ গ'ল আহি মেলি বনাম হা এতিয়া আমি ৰেডি হৈ গ'লোঁ যাওঁ আৰু দেই মা আহিব মা কেতিয়াও নাহে হৈ ল'ব দেউতাই চ' গাইজ আমি এই জাষ্ট আহি পালোঁ আৰু একেবাৰে বেছি দূৰ নহয় সেইবুলি নাভাবিব যে লকডাউন এনেকৈ গৈছে বুলি একেবাৰে ওচৰত আৰু মাস্কখন এয়া দেই ছেফটি ফাৰ্ষ্ট তাৰ কাৰণে আহিলোঁ এইফালে আমাৰ খুৰী আছে দেই ৰাফিয়া খুৰী আছে নাই ইমান ধোৱা পৰা নাই এইফালে আমাৰ নাস্তা ৰেডি হৈ আছে বৰঘৰত আহিছোঁ কিন্তু ফাৰ্ষ্ট টাইম আগত আহিছোঁ বাহঁত যেতিয়া আছিলে কিন্তু বাহঁত বিয়া হৈ যোৱাৰ পাছৰ পৰা অহা এনেকৈ অহা নহয় এই আমাৰ ৰাফিয়া খুৰী এইজনীকতো চবেই চিনি পায় কাৰণ মই বিয়াৰ ভিডিঅ' অলৰেডি দিছোঁ আৰু যোনে যোনে নাই চোৱা মই দি দিম মানে খুৰীৰ বোৱাৰী এতিয়া তাইৰ বিয়াৰ ভিডিঅ' অলৰেডি মই দিলোঁ তোমাক মই যদি নাই চোৱা মই ডিছক্ৰিপশ্যনত নহ'লে আইবনত দি দিম চাই ল'ব এতিয়া ফাৰ্ষ্ট খাই লওঁ ফাৰ্ষ্ট আহিয়ে চৰবত আৰু কাষ্টাৰ্ড যিহেতু ইমান গৰম লাগিছে একেবাৰে চৰবতটো খাই ঠাণ্ডা হৈ গ'ল আৰু কাষ্টাৰ্ড খুবেই টেষ্টি আছিলে তোমাৰ নাম কি স্কুল পঢ়ি আছা কোন ক্লাছত হলি চাইলত কেইবাৰ স্কুল গ'লা দুবাৰ গৈছাহে এতিয়া লকডাউনত ইমানে পৰিস্থিতি বেয়া যাৰ কাৰণে ল'ৰা ছোৱালী চব ঘৰতে ন এই এতিয়া তাই পাইছেহে পাছত কৈ দিব ন কৈ দিয়া ক'ৰপৰা কৈ দিয়া কোন ক্লাছত আহ কৈ এইফালে আহ ওচৰত আহা পি নাজাৰী গুড গাৰ্ল এইফালে আহা আকৌ ওচৰত আহা চালাম দি মেলি তাৰ ঘৰত আহিছোঁ বৌৰ ল'ৰা মোক কিন্তু ভিডিঅ'ত চাই দিনৰ পৰা মাকো সুধি আছে মই আহিম নে নাহো আহিম নে নাহো আহিলে বোলে মোক ক'ব বোলে ভাল কাপোৰ পিন্ধি আহা আকৌ আহা এইয়া নামটো কৈ দিয়া আকৌ ইছা ল'লা মোৰ ভিডিঅ' চোৱা কেনেকুৱা লাগে ভাল লাগে আজি মোক ওচৰত দেখিলে কেনেকুৱা লাগিছে ভিডিঅ'ত বেছি ভাল লাগে নে ওচৰত বেছি ভাল লাগে লাষ্ট কৰি দিছে এয়া আমাৰ বাচ্চা পাৰ্টি খেলি আছে গোটেইকেইটা এইফালে বহি বহি আমনি লাগিছে মানে গৰম ইমানে গৰম ক'ব নালাগে এবাৰ পিন্ধিছে এবাৰ খুলিছে এনেকুৱাই কৰি আছে
চেন্ডেল চি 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 থোৱা আমাৰ ছোৱালী চোৱাচোন ইমান মৰম লাগিছে ড্ৰেছযোৰ চোৱা ইমান ভাল লাগিছে হয় না এইটো ভাল লাগিছে আমি কি উঠি দিয়াচোন ইয়াত ফেন আছে আৰু আমি আছোঁ ইয়াত মা আহা আকৌ এই বস্তুটো বয়ে মোক দিছে কি হয় মই আপোনালোকক ঘৰত গৈ ক'ম বাৰু আৰু এয়া আমাৰ চাহৰ টেবল ৰেডি আৰু ইয়াৰ যিমানবোৰ বস্তু আছে গোটেইবোৰ বয়ে বনোৱা আৰু ইমান আইটেম আইটেম আৰু ইমান টেষ্টি টেষ্টি বয়ে বনাইছে খাই খুবেই ভাল লাগিলে মই মাক কৈছোঁ মা মই যদি বৰ পৰা কিবা কিবি শিকিব পাৰোঁ মোৰ পাছলৈ মানে কামত দিব আপোনালোকে বুজি পাইছে এয়া আমাৰ বয়ে গোটেইবোৰ নিজৰ হাতেৰে বনোৱা এইটো এইটো বনোৱা ন গোটেইবোৰ বনোৱা এয়া দিয়া কাটি দেখাই দিছোঁ হাতেৰে বনোৱা বস্তু সঁচাকৈ মানুহক খুৱায়ো ভাল লাগে দিও ভাল লাগে মিক্সাৰ এইটো মোৰ ফেভৰেট হয় দেই মই বহুত ভাল পাওঁ ইমান ভাল পাওঁ গৰম গৰম এইবোৰ টিপছবোৰো ৰ'ব লাগিব কিবা কিবি ইমানবোৰ মিঠাইৰ পৰা অকল এই লাড়ুটো খাইছোঁ আৰু এয়া চাওকচোন লাড়ুটো খাই মোৰ কি অৱস্থা বিয়া হ'লে চাচিনি খালে এতিয়া মনত পৰিব আপুনি যে কৈছিলে সেইটো কথা মনত পৰিব শুনো ছাবস্ক্ৰাইবাৰ এজনীয়ে মোক সুধিছিলে যে মা আপুনি যেতিয়া বিয়া হ'ব আপোনাক চুইজাৰ পিন্ধিব দিব না নিদিয়ে পাছত মই কি কৰোঁ মানে মোক কি দিয়ে নিদিয়ে আপোনালোকে গম পাবই মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিয়ে থাকিম তেতিয়াই চাই ল'ব বহুত দেৰি হৈ গ'ল আৰু সেইটো বৰপা ল'লোঁ এইটো কি হয় ঘৰত গৈ কৈ আছোঁ এতিয়া আমি যাওঁ বাই বাই কৈ দিয়া মোক কি সুধিছিলে এতিয়া কৈ দিয়া আৰু তুমি যাবাই নি অকণমান কৈ দিয়া যাওঁ বাই বাই কৈ দিয়া আকৌবাৰ কৈ দিয়া তুমি থাকিবা নি আদু তুমি থাকিবা থাকা আমি যাম আমি যাম আমি জাষ্ট ঘৰলৈ আহি পালোঁ আৰু এয়া এয়া এইটো হৈছে চাপাত চেনী জেতুকা অকল পাত জেতুকা লগা মানে কালাৰ নুঠেই আৰু মোৰ ইমানে চখ যে মোৰ মানে এই এইটো কালাৰ ইয়াত হ'ব লাগে তো চাপা চেনী যেটুকা লগাই চবে ভাবে মই ভাবোঁ ব্লেক কালাৰ নেইল পলিচ লগাই বুলি কিন্তু বৌয়ে আজি দিলে বৌৰ নখটো এনেকুৱা চালোঁ মই সুধিলোঁ কৈছে তুমি লগাবা নি মই ক'লোঁ অঁ তেতিয়া বৌয়ে এইটো মোক দিলে ইয়াত আছে ইয়াত বা মাও লগাব ময়ো লগাব দেখাম বাৰু আপোনালোকক তেনেহ'লে আজিৰ এই ভিডিঅ'টো যদি আপোনালোকক ভাল লাগিছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু যদি নতুন কোনোবা চাই আছে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব কাষত এটা সৰু বেল আইকন আছে সেইটো প্ৰেছ কৰি অল কৰি ল'ব আজিলৈ বাই বাই নেক্সট এপিছত আকৌ লগ পাইছোঁ ভিডিঅ'টো একেবাৰে শেষৰলৈকে চাই থকাৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই Waste another day, eyes on my display.